লাহেকে মই ভাবিলো নাই মই মৰি থাকিম মানে তো তাতকে বেটার বনবানবিক সকল হয়তো আপোনালোক সকলে জানে যে জনপ্রিয় গায়িকা প্রিয়ঙ্কা ভৰালী বিবাহ বিচ্ছেদৰ কথা কিন্তু তেওঁলোকৰ বিবাহ বিচ্ছেদৰ মূল কাৰণ আজিলৈকে জনোৱা নাছিল জনপ্রিয় গায়িকা গৰাকীয়ে তেওঁলোকৰ বিবাহ বিচ্ছেদৰ মূল কাৰণ জানিলে হয়তো আপুনিও আচৰিত হ'ব হয়তো আপোনালোক সকলে জানে যে জনপ্রিয় গায়িকা প্রিয়ঙ্কা ভৰালী বিবাহ পাশত আবদ্ধ হৈছিল জয়ন্ত কাকতিৰ সৈতে কিন্তু তেওঁলোকৰ সংঘাতৰ মূল কাৰণ জানিলে হয়তো আপুনিও আচৰিত হ'ব আৰু এই বিষয়ে সকলো কথা খুলি ক'লে জনপ্রিয় গায়িকা প্রিয়ঙ্কা ভৰালীয়ে সামাজিক মাধ্যমত আচলতে জনপ্রিয় গায়িকাগৰাকী কেনেধৰণৰ শাস্তিৰ সন্মুখীন হৈছিল এই ভিডিঅ'টোৰ মাধ্যমেৰে জানো আহকচোন বিচাৰিছে বেলেগ ধৰণে মোক তুমি মোৰ আইডেণ্টিটিটো কাঢ়ি পেলাই মোৰ আইডেণ্টিটিটো নাইকিয়া কৰি পেলাই তুমি তোমাৰ নিচিনাকৈ বনাব বিচাৰিছা যদি মই হ'বলৈও বিচাৰিছোঁ জাষ্ট বিকজ ভাল পোৱাৰ কাৰণে মই ভিতৰৰ পৰা মই এতিয়া গান গাবলৈ বন্ধ কৰি দিলে মই অবভিয়াছলি মই ভিতৰৰ পৰা দুখ পাম ন সেই বস্তুটো হৈ আহিছিলে তাৰমানে তো সেই বস্তুটো হোৱাৰ পিছত তাৰ পিছতো যদি তুমি এইটো শুনা যে কাৰোবাৰ কাৰণে তুমি চেঞ্জ হৈছা ৰাইট তো চেঞ্জ মানে কি তুমি বিচৰা ধৰণে চেঞ্জ হৈছা সেইটো বস্তু বেয়া নহয় মই গান গাওঁ ষ্টেজত গান গাওঁ ৰেকৰ্ডিং কৰোঁ মই ভাল পাওঁ তথাপিও তেওঁ বেয়া পাই চেঞ্জ কৰিব গৈছে মই কৰিছোঁ বাট সেই বস্তুটোৱে তুমি তোমাৰ ফালৰ পৰা মই কি পাইছোঁ চেঞ্জ কৰাৰ পিছতো একেখিনি যে তই কোনো কামৰ নহয় তই এনেকুৱাই সেই বস্তুটোৱে মোক খাইছিলে মানে ভিতৰে ভিতৰে যে মই একদম আইচলেট হৈ আছিলোঁ আৰু তো সেই বস্তুখিনি লাহে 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 ইমানেই ডিপ্ৰেছড হ'লোঁ একো মন নোযোৱা হ'লে এটা টাইমত মানুহৰ মন নাযায় যে একো মোৰ ইনফেক্ট খাবলৈ চাবলৈও মন নোযোৱা হৈছিলে মানে ইমান বেছি ডিপ্ৰেছড হৈছিলোঁ লাহেকৈ মই ভাবিলোঁ নাই মই মৰি থাকিম মানে তো তাতকৈ বেটাৰ ষ্টেণ্ড হ'ব লাগিব